আজিকালি সমাজত ভাল কৰিলেও সমালোচনা, বেয়া কৰিলেও সমালোচনা, কি কৰিম ৰাইজ, একদম উপায় নাই। জীৱনত এখোজ যদি আগুৱাই যাওঁ দুখোজ পিছুৱাই আহিবলগীয়া হয় আজিৰ এই সমাজখনৰ কাৰণে আমি বোৱাৰীসকলে। ইফালে মই চাদৰ এখন দহি পাতিব লৈছোঁ, আপোনালোকে হৈছে নাই কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। ইমান এটা ভালকৈ দহি লগাব নাজানো যদিও অকণমান চেষ্টা কৰিছোঁ, কাৰণ কিমাননো আৰু লোকৰ ভৰসাত থাকিব, নিজে কিছুমান কাম কৰিবলৈ শিকিব লাগে। আৰু এইফালে মই ৰঙালাও বনাব লৈছোঁ। মই আকৌ ৰঙালাও চয়াবিন খাই বহুত ভাল পাওঁ। আপোনালোকে বাৰু কোনে কোনে মোৰ দৰে ভাল পায় কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। সুখ দুখ হাঁহি কান্দোন সকলোৰে সমভাগী মোৰ মাৰ দৰে মোৰ শাহুমাও মোৰ লগত একেৰাহে থাকে। সকলো ক্ষেত্ৰতে মোক কয় তই আগুৱাই যা, তই একো বেয়া কৰা নাই। এতিয়া ভিডিঅ' বনাবলৈও তেওঁ কয় যে আনৰ কথা নুশুনিবি, মই জানো তই কি কৰিছ কি নাই কৰা, সেইকাৰণে মোৰ বহুত ভাল লাগে। আৰু আপোনালোকে জনাবচোন মোৰ ভিডিঅ'ত বাৰু এনেকুৱা সমালোচনা কৰিবলগীয়া কি মই দিওঁ। কোনো বেয়া ভিডিঅ' এটা আজিলৈকে দি পৰা নাই বা আপলোড নকৰোঁ, এইটো কৰিবলগীয়া কথাও নহয়। এইফালে মোৰ দহি বটা হৈ গ'ল আৰু ভাতকেইটা খাই ল'লোঁ, কাৰণ আজি মোৰ এটা বিশেষ দিন বুলিয়ে ক'ব লাগিব, কাৰণ মানুহজন আহি আছে। আৰু এইফালে মোলৈ লৈ আহিছে চকলেট, চিপছ, বাদাম। আজিলৈ আহিছোঁ, বাই বাই, আকৌ লগ পাম নেক্সট ব্লগত।